নমস্কাৰ, স্বাগতম জনাইছোঁ টেকলা ৰাণিঙৰ অন্য এটা ভিডিঅ'লৈ। যিসকলৰ ৰেচন কাৰ্ড নাই, ৰেচন কাৰ্ডৰ কাৰণে এটা ভাল খবৰ, দুটামান সুখবৰ আহিছে ৰেচন কাৰ্ড থকাসকলৰ আৰু নথকাসকলৰো। তো ৰেচন কাৰ্ড যদি নাই, তেওঁলোকক ৰেচন কাৰ্ড প্ৰদান কৰা হ'ব অতি শীঘ্ৰেই। তেওঁলোকে অনলাইনৰ জৰিয়তে এপ্লাই কৰিব পাৰিব। আৰু যদি আপোনালোকৰ ৰেচন কাৰ্ড আছে, তেনেহ'লে আপোনালোকে 5,00,000 টকালৈকে আপোনালোকে বিনামূলীয়াকৈ ট্ৰিটমেণ্ট কৰিব পাৰিব মেডিকেলত। তো এই ঘোষণা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ বৃহৎ ঘোষণা। যিসকলে ৰেচন কাৰ্ড নাই, তেওঁলোকে ৰেচন কাৰ্ড কাৰণে এপ্লাই কৰিব পাৰে। আৰু যিসকলৰ ৰেচন কাৰ্ড আছে, তেওঁলোকে বিনামূলীয়াকৈ বছৰি 1 বছৰত মানে তেওঁলোকে বিনামূলীয়াকৈ 5,00,000 টকালৈকে চৰকাৰী হস্পিটেলত ট্ৰিটমেণ্ট কৰিব পাৰিব। কোনো ধৰণৰ খৰচা নহয়, যিমান ডাঙৰ বেমাৰ হয় তেওঁলোকে দেখালেই হ'ল। তো এই সুবিধা কৰি দিব হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। তো যি মন্তব্য আছিল, সেই মন্তব্যটো আপোনালোকে শুনিব পাৰে। তো যদিহে কোনোবা এই চেনেলত প্ৰথমবাৰৰ কাৰণে আহিছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষৰ বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব, এনেকুৱা ধৰণৰ বাতৰিসমূহ পাই থাকিবলৈ। তো আহক, আজি তেখেতৰ যি মন্তব্য শুনি লওঁ। আমি আৰু সিদ্ধান্ত লৈছোঁ যে আমাৰ অসমত যিবিলাক পৰিয়ালৰ ৰেচন কাৰ্ড নাছিলে, যিবিলাক পৰিয়ালে বিনা পইচাত চাউল পোৱা নাই, সেই তেনে 40,00,000 ব্যক্তিক অহা আমি অক্টোবৰ মাহৰ ভিতৰত আমি ৰেচন কাৰ্ড দি দিম, যাতে অসমৰ প্ৰত্যেকটো পৰিয়ালৰ হাতত ৰেচন কাৰ্ড থাকিব পাৰে। আৰু এতিয়া অকল ৰেচন কাৰ্ডে নহয়, যদি আমাৰ হাতত ৰেচন কাৰ্ড থাকে, ৰেচন কাৰ্ড থকা ব্যক্তিয়ে হস্পিটেলত বছৰি 5,00,000 টকালৈকে বিনামূলীয়া ট্ৰিটমেণ্ট কৰাৰো সুবিধা পাব। সেই সিদ্ধান্তও আমি গ্ৰহণ কৰিছোঁ।